নমস্কার সকলোকে, ষ্টাডি আইকিউ চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। আজি মই কুৱেশ্যন পেপাৰ ইতিমধ্যে হাইস্কুল টেট 2019ৰ যিখন কুৱেশ্যন পেপাৰ আছিলে সেইখনৰ উত্তৰসমূহ ইতিমধ্যে মই বহুকেইটা ভিডিঅ'ত আপলোড কৰিছোঁ। আজি বহুতে কমেণ্ট কৰিছিলে যে মেম অসমীয়াৰ ওপৰত আপুনি এটি ভিডিঅ' বনাওক, সেইকাৰণে মই অসমীয়াৰ ওপৰত আজি কুৱেশ্যন পেপাৰখিনি আলোচনা কৰিছোঁ। ইয়াতে খণ্ড এক দিছোঁ মই, আৰু নেক্সট ভিডিঅ' অকণমান পিছতে মই আগবঢ়াম, তাত দ্বিতীয় খণ্ডটো চাবলৈ পাব। আৰু আশা কৰোঁ সকলোৱে উপকৃত হ'ব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিবলৈ নাপাহৰিব। ঠিক আছে, দেন ষ্টাৰ্ট কৰোঁ। আজি প্ৰথম প্ৰশ্নটো হৈছে, এক নম্বৰ প্ৰশ্নটো হৈছে, অসমীয়া চুটি গল্পৰ জনক কোন? এইটো আটাইতকৈ ইজি প্ৰশ্ন আছিলে মই ভাবোঁ। ইয়াৰ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা। আশা কৰোঁ আপোনালোকে শুদ্ধ কৰিব পাৰিছে। দুই নম্বৰটো চাম, সন্ধ্যা ভাষাটো কিহৰ লগত জড়িত? ইতিমধ্যে মই চৰ্যাপদৰ ওপৰত এটি ভিডিঅ' বনাইছিলোঁ আৰু তাৰ পৰা এই প্ৰশ্নটো দিছে, উত্তৰটো চৰ্যাপদ। তিনি নম্বৰ প্ৰশ্নটো হৈছে, বন ফৰিঙৰ ৰং কাৰ ৰচনা? উত্তৰ নিৰ্মল প্ৰভা বৰদলৈ। আশা কৰোঁ আপোনালোকে শুদ্ধ কৰিছে। আৰু যদি কিবা কনফিউজন পায়, কিবা ডাউট আছে উত্তৰত, প্লিজ কমেণ্টত দিব। চাৰি নম্বৰ প্ৰশ্ন, প্ৰতিমাৰ লিখক কোন? প্ৰতিমা কোনে ৰচনা কৰিছিল সুধিছে চন্দ্ৰকুমাৰ আগৰৱালা। পাঁচ নম্বৰ প্ৰশ্ন, পত্নী প্ৰসাদ কোনে ৰচনা কৰিছিল আহিছিলে? উত্তৰটো হৈছে শ্ৰীমন্ত শংকৰদেৱ। আৰু এটি ৰিকুৱেষ্ট, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে ন'টিফিকেশ্যন পাব। আৰু মোৰ আগৰ ভিডিঅ'বোৰ পাবলৈ মই লিংক দি দিম ডেছক্ৰিপশ্যনত, তাত পাব। তাত বিভিন্ন কুৱেশ্যনৰ উত্তৰসমূহ মই দিছিলোঁ হাইস্কুল টেট 2021, আসাম টেট 2019ৰ, তাত উত্তৰসমূহ চাই ল'ব পাৰিব। ঠিক আছে, নাম্বাৰ ছিক্স, অৰুণোদয় কেতিয়া প্ৰকাশ কৰা হৈছিলে? 1846 চনত। এইটো প্ৰশ্ন মই দিছিলোঁ আগৰ প্ৰশ্নত, মই যেতিয়া আপোনালোকক কৰাইছিলোঁ পৰীক্ষাৰ আগতে। সাত নম্বৰ, গোলাম কাৰ ৰচনা? এইটো আহিছিলে পৰীক্ষাত, সৌৰভ কুমাৰ চলিহা। আশা কৰোঁ আপোনালোকে শুদ্ধ কৰিব পাৰিছে। আঠ নম্বৰ প্ৰশ্ন, তুমি কবিতা পুথি কোনে ৰচনা কৰিছিলে? তেখেত হৈছে অম্বিকাগিৰি ৰায় চৌধুৰীদেৱ। ন নম্বৰ প্ৰশ্নটো চাম, ৰাতি ফুলা ফুল পুথিখন কোনে ৰচনা কৰিছিলে? উত্তৰটো হৈছে মহিম বৰা। ইয়াত মই আৰু কেইটামানহে দিছোঁ, নেক্সট যিটো পাৰ্ট টু দিম অকণমান পিছতে মই আপলোড কৰিম, আপোনালোকে চাই উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। দহ নম্বৰ প্ৰশ্নটো আমি চাম, নম্বৰ প্ৰশ্নটো হৈছে জীৱনৰ বাটত যিখন উপন্যাস আমাৰ বীণা বৰুৱাদেৱে লিখিছিলে সেইখন প্ৰকাশৰ চনটো সুধিছিলে, আৰু তাৰ উত্তৰটো হৈছে 1945 চন। যদি অপশ্যনত আছিলে 1945 তেন্তেহ'লে এইটোৱে শুদ্ধ, আৰু কেতিয়াবা 1946 কিছুমান কিতাপত দেখিবলৈ পোৱা গৈছে, গতিকে অপশ্যনত যিটো আছিলে সেইটোৱে কাৰেক্ট হ'ব। ঠিক আছে, এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, মৃত্যুঞ্জয় কেতিয়া প্ৰকাশ কৰা হয়? কিতাপত 1970 চন পোৱা যায়, কিন্তু পৰীক্ষাত দেখিছোঁ অপশ্যনত 1970 চনটো নাই, গতিকে 1969ই কাৰেক্ট হ'ব। এইখিনিলৈকে মই এইটো ভিডিঅ'ত দিলোঁ, নেক্সট 12 নম্বৰৰ পৰা মই নেক্সট ভিডিঅ'টোত অকণমান পিছতে আপলোড কৰিম। আৰু আশা কৰোঁ আপোনালোক ভাল পাইছে মোৰ ভিডিঅ'টো চাই, যদি উপকৃত হৈছে বুলি ভাবিছে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।